নতুন গিটার কিনি লানি হয় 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 সাউ সাউ লাহে গে লাহে গে লাহে লাহে গে তোমাক মই কৈছোঁ না খকৰ নখুৱাব বুলি গিটাৰখন ভাগি থাকিব নহয় দাগ লাগি যাব ইদান ভাগি থাকিব গিটাৰখন খকৰ নখুৱাব এই প্লেকটমটো পাছফালে আছে অঁ সেইফালে চাবা সেইফালে লাগি যাব ঠকৰ খাব তাৰমানে খুন্দা খাই বুলি কৈছে বুজাচোন হিন্দীতে কওঁ বা ইংৰাজীতে কওঁ বা আফ্ৰিকানতে কওঁ বুজা সোনকালে বুজা পাৰিবা নহয় টিউন কৰিব লাহে লাহে কৰ কমপ্লেক্স লাহে লাহে কৰা এক পাতলা তালৰ পৰা কৰা আকৌ এক নম্বৰ তালৰ পৰা কৰা না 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 তোমাৰ বহুত সময় লাগিব মোক দিয়া তুমি সেইটো এক নম্বৰ এক নম্বৰ ডাল বুজো এক নম্বৰ ডাল এডাল অকল এক নম্বৰ ডাল বুজো এতিয়া তোমাৰ সেই লেচনবিলাক মনত আছেনে বাৰু ৱাৰ্ম আপ কৰচোন প্ৰথমতে নতুন গিটাৰখন বুজাও সেইবোৰ চব বাদ দিয়া সেইবোৰ চব মেট্ৰন ফেট্ৰন চব বন্ধ কৰা প্ৰথমতে কেনেকৈ আজি প্ৰথম লেচনটো কি আছে এই কৰ্ডছবিলাক যে অঁ সেইখিনি বুজি
বজাব পাৰিব সদায় গীটাৰ চাওঁতে নহয় ওপৰত বজালে নহ'ব ঠিক আছে বাৰু হয় বাৰু এতিয়া এতিয়া ভাল এখনত ভাল এইখনত ভালকৈ বজাব পাৰিব এতিয়া আগৰ ৰিদমবিলাক মনত আছে নে আজি যিখিনি দিছিলে মেট্ৰনম মেট্ৰনমখিনি ঠিক আছে বাৰু তুমি ৱালছটোৱে বজোচোন থ্ৰী ফ'ৰটোৱে বজো প্ৰথম ৰিদমখিনি বুঝলে না